নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ চেনেল মিষ্টাৰ সোণোৱাল ব্লগছৰ এটি নতুন ভিডিঅ'লৈ। ডিউটিত আছিলোঁ, ঠাইলৈ যাবলগীয়া হৈছে হঠাতে, তাকে দেখুৱাম বুলি ভাবিলোঁ আপোনালোকলৈ যাম। মাইজান হেৰিটেজ বাংলো, তালৈ চাগে বহুতে দেখা নাই মাইজান হেৰিটেজ বাংলো, চ' বলক ৰাইজ আপোনালোকক দেখুৱাই দিওঁ মই আজি। ময়ো আজি প্ৰথমবাৰেই যাম, বলক গৈ আছোঁ তালৈ। চাৰিওফালে দেখিছে বাগানেই বাগান, ডিব্ৰুগড় দি চিটি অফ ইণ্ডিয়া। তাকে এয়া চালোহি আৰু, চাৰিওফালে বাগানেই বাগান। সেয়া হ'ল আপোনাৰ মাইজান টি ফেক্টৰী, আৰু এয়া আমাৰ গন্তব্য স্থান হেৰিটেজ বাংলো, মাইজান হেৰিটেজ বাংলো। বলক এতিয়া ভিতৰলৈ যাওঁ। বন্ধুসকল, এতিয়া আপোনালোকক মই তেওঁলোকৰ ড্ৰয়িং ৰুমটো দেখুৱাই দিওঁ। এতিয়া চাওক কি সুন্দৰকৈ ৰাখিছে ড্ৰয়িং ৰুমটো, ভিনটেজ, কমপ্লিট ভিনটেজ। এ চিকেইটা আৰু টিভিটো নতুন, সম্ভৱ বৰ বেছিদিন হোৱা নাই। বাকী ফেনকেইখন, ঝুমাৰটো চব পুৰণা। এয়া তাহানি দিনৰ বেকেলাইট ছুইচ অলপ লগাই থৈ দিছে। কি সুন্দৰকৈ ৰাখিছে কেয়াৰটেকাৰবিলাকে। এইটো তাহানি দিনৰ ফায়াৰ প্লেচ, ইউজ নাই বাৰু ইয়াৰ। সেইফালেদি তেওঁলোকে পিছফাললৈ যায়, দেখুৱাম বাৰু আপোনালোকক। আৰু এইটো হৈ গ'ল তেওঁলোকৰ ডাইনিং এৰিয়া, কি ধুনীয়া, চব ভিনটেজ। আচ্ছা, এ চি দুটা লাগি আছে, এ চি প্ৰয়োজনে নাই, ইমান ধুনীয়া বতাহ বলি থাকে। চকী টেবুল সকলোবোৰ ভিনটেজ, মজা। বলক এতিয়া ওপৰলৈ যাওঁ, চিৰিকেইটাও কাঠৰ, মজা জেগা। গৈ আছোঁ। আইঅ, এনেকুৱা জেগা এডোখৰ য'ত থাকিবলৈ পাওঁ কি লাগে আৰু। চিনেৰিয়ে চাবা নে জেগাডোখৰ এনজয় কৰিবা, এইবিলাক চব আগৰ দিনৰ চকী। এইবিলাক ৰুম চাগৈ এতিয়া ইউজ নহয়, বন্ধ হৈ আছে, তলা মৰা। তথাপি এবাৰ দেখুৱাই দিছোঁ আপোনালোকক, বাবুবিলাক আছিলে আৰু আগতে। বলক আকৌ যাওঁগৈ তললৈ। এইজন চাচা, খিৰিকীবিলাক ইমান ডাঙৰ ডাঙৰ, ধুনীয়া দেই, হাতী এটা পাৰ হৈ যাব। এইবিলাক জেগাত বাৰাণ্ডাত বহিছিল তেওঁলোকে,
আৰু এই ডখৰ পিছফালৰ ডখৰ তেওঁলোকৰ এইফালে কিটচেনটো আছে পাঁচখনকৈ ডিছ ইয়াত প্ৰগ্ৰেমৰ এৰেঞ্জমেণ্ট চলি আছে সেইফালে ইয়াত আজি সৰু সুৰা পাৰ্টি এটা আছে বাৰ্থডে পাৰ্টি আমাৰ ছাৰৰ সৰুজনী ছোৱালীৰ তাকে আহিলোঁ ইয়ালৈ এয়া 12টা বাজি গ'ল বাগানৰ চিগনেল বাজিছে গানটো বাজিছে বন্ধুসকল ভিডিঅ'টো আজি বৰ বেছি দীঘল নকৰিলোঁ ছুটিয়ে থাকিব ইমানতে আজি সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব এটা কৰি দিব আৰু লগ পাম তেতিয়াহ'লে আমাৰ নেক্সট ভিডিঅ'ত বাই বাই